আমি আমাৰ বাস্তৱ সফল হ'ব পাৰিম। সেয়েহে পুনৰ একেশ্বৰ আপোনালোকে কওঁ, জাতি ধ্বংসি বা আমাক নালাগে। সংগীতৰ শিল্পী যদি জাতিয়ে নাথাকে, যদি ভাষাই নাথাকে, তেতিয়াহ'লে আমি লোকসংগীত কোন পৰিৱেশন কৰিম? গতিকে সেয়েহে চৰকাৰখনক আচলতে আমি সংগীতৰ মাধ্যমেৰে, লোকসংগীতৰ সুৰৰ মাধ্যমেৰে আমি তেখেতক জনাইছোঁ যে আমাক অসমত অসমীয়া হৈ থাকিবলৈ দিয়ক, আৰু অসমীয়াক জাতি মাতি ভেটি ধ্বংস কৰি আপুনি কেতিয়াও বেলেগ কিবা কাম কৰিব পাৰিম বুলি নাভাবিব। আৰু আপুনি ভাল কাম কৰক, আমি আপোনালোকক আপোনাক প্ৰত্যেক বছৰে গাদি দিম। গতিকে জাতীয় নায়ক হিচাপে কোৱা হৈছে আপুনি আপোনাক, আৰু এই জাতীয় নায়কৰ যি মৰ্যাদা আপোনাক দিছে সেয়া আপুনি ৰাখক, আৰু আমি অসমবাসী আপোনাৰ লগত তেতিয়া থাকিম। নহ'লে কিন্তু আমাৰ অসমীয়া ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, আৰু এই ৰাইজে যি সংগ্ৰাম কৰিছে এয়া কিন্তু থমকি নৰ'ব। যিহেতু আমি যথেষ্ট কষ্ট কৰিছোঁ, গতিকে ভাষা জীয়াই থাকক, আমাৰ জাতিটো থাকিব লাগিব, আৰু অসমীয়া সংস্কৃতি থাকক। গতিকে আপোনাক আমি কাতৰে, আমি ভক্তিমূলক গীতৰ সুৰেৰে আমি আপোনাক এই কথাখিনি আমি জনাবলৈ বাধ্য হ'লোঁ। আচলতে যিহেতু আমি ভক্তিমূলক গীত মাত গাওঁ, গতিকে আমাৰ ভাষা আমাৰ প্ৰতিবাদ এনেদৰে আপোনাক সাব্যস্ত কৰিছোঁ। জয় আহোম। Thank you.